মাহাতুলি বজাৰ ক্লাবে বহুদিন পিছত আমাৰ এটা আশা পূৰণ হৈছে। আমি প্ৰাইজ মানি ফুটবল খেলৰ আয়োজন কৰিছোঁ। আমি এই অনুষ্ঠানটো প্ৰায় এক মাহজোৰা অনুষ্ঠানটো পালন কৰিম আৰু আমাৰ এই খেলখনত টোটেল আঠটা দলে খেলিব। আঠটা দলে সাতখন খেল হ'ব। আমি ফাইনেল খেলখন এইটো মাহৰ শেষত নহ'লে জানুৱাৰীৰ প্ৰথম উইকত আমি খেলখন সমাপ্ত কৰিম। আৰু প্ৰাইজ কিমান হ'ব? প্ৰাইজ প্ৰথম পুৰস্কাৰ 30,000 আৰু দ্বিতীয় পুৰস্কাৰ 20,000।